মঙ্গলবাৰে ডিগবৈ চহৰৰ মাজমজিয়াত এগৰাকী মহিলাৰ পৰা দিনৰ 2 মান বজাত 1,85,000 টকা দুজন যুৱকে কাঢ়ি নিয়ে। মহিলাগৰাকীৰ নাম মিনতি হুনৱাল, ঘৰ মাকুম ডিগবৈ ৰোডত। মিনতি হুনৱালে কালি ডিগবৈৰ SBI বেংকৰ পৰা 1,35,000 টকা উলিয়াই অনাৰ লগতে নিজৰ বেগত আৰু 50,000 টকা আছিল। মুঠ 1,85,000 টকা বেগটোত আছিল আৰু মহিলাগৰাকীয়ে টকাৰ বেগটো কান্ধত লৈ নিজে ভাড়া নিয়া গাড়ীত উঠিব লওঁতে দুজন যুৱকে মহিলাগৰাকীৰ কান্ধৰ পৰা থাপ মাৰি বেগটো লৈ এখন স্প্লেণ্ডাৰ বাইকত পলাই যায়। ততাতৈয়াকৈ মিনতি হুনৱালে ডিগবৈ আৰক্ষীক এজাহাৰ দাখিল কৰে আৰু ডিগবৈৰ আৰক্ষীয়ে দুজন যুৱকক সন্দেহবশতঃ আটক কৰে যদিও মহিলাগৰাকীৰ টকাখিনি উদ্ধাৰ হোৱা নাই। পুনৰবাৰ জনাইছো, ডিগবৈৰ চহৰৰ মাজমজিয়াত মঙলবাৰে এগৰাকী মহিলাৰ পৰা দিনৰ 2 বজাত 1,85,000 টকা দুজন যুৱকে কাঢ়ি নিয়ে। মহিলাগৰাকীৰ নাম মিনতি হুনৱাল, ঘৰ মাকুম ডিগবৈ ৰোডত। মিনতি হুনৱালে কালি ডিগবৈৰ SBI বেংকৰ পৰা 1,35,000 টকা উলিয়াই অনাৰ লগতে নিজৰ বেগতো আছিল 50,000 টকা। মুঠ 1,85,000 টকা বেগটোত আছিল আৰু মহিলাগৰাকীয়ে টকাৰ বেগটো কান্ধত লৈ নিজে ভাড়া নিয়া গাড়ীত উঠিব লওঁতে দুজন যুৱকে মহিলাগৰাকীৰ কান্ধৰ পৰা থাপ মাৰি বেগটো লৈ যায় আৰু স্প্লেণ্ডাৰ বাইকত পলাই যায়। ততাতৈয়াকৈ মিনতি হুনৱালে ডিগবৈ আৰক্ষীক এজাহাৰ দাখিল কৰে আৰু ডিগবৈৰ আৰক্ষীয়ে দুজন যুৱকক সন্দেহবশতঃ আটক কৰে যদিও মহিলাগৰাকীৰ টকাখিনি বৰ্তমানলৈকে উদ্ধাৰ হোৱা নাই। নামটো মিনতি সোণোৱাল। হয়, কেনে হ'ল ঘটনাটো? আপোনাৰ ঘটনাটো মানে মই এখন ভান ভাড়া কৰি পেলাই মই মাকুমৰ পৰা ডিগবৈ SBI বেংকত মোৰ একাউণ্ট আছে, মই তালৈ গৈছিলোঁ পইচাটো উলিয়াবলৈ। আৰু পইচাটো মই 2টামান বজাত জাষ্ট উলিয়াই আহি পেলাই অলপ দূৰত মানে ভানখন ৰাখি থৈছিলে। ভানখন মানে ডিপুৰ ৰাখিছিলে প্ৰথমতে। ডিপুৰ পৰা উঠি গৈ পেলাই মানে ছোৱালীজনীয়ে বজাৰ কৰোঁ বুলি কোৱাৰ কাৰণে মই এখন দোকানত সোমালোঁ। সেই দোকানখনৰ পৰা ওলাই জাষ্ট ভানখন মই উঠোঁতে 2টা ল'ৰা মানে আগফালৰ পৰা আহি মই ভানৰ দৰ্জাখন এনেকৈ খুলি পিনি এনেকৈ হাউলি থাকোঁতে ঘাপকৈ ধৰি মানে মই একদম বেগটো টানি এজুৰি মানে মোক পেলাই থৈ গ'ল। মই উঠি পেলাই মানে চাইছোঁ ল'ৰাকেইটা অলপ দূৰত পালেগৈ। মই ধৰক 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 পাব্লিকক ইমান চিঞৰিছোঁ মই মানে ধৰক ধৰক বুলি। তাৰপিছতে মানে কোনো ধৰিব নোৱাৰিলে। ঘটনাটো ডিগবৈ বেংকৰ ঠিক এই তেল ডিপুটো পাৰ হৈ এই কাপোৰৰ দোকান এখনৰ ওচৰত অলপ আগত চানচিটি বুলি পেলাই এটা হেৰি আছে, চানচিটি হোটেল, সেইখিনিতে হৈছে। তাৰপিছতে আৰু পুলিচ আহিলে, পুলিচে মানে পুলিচৰ থানাত মই বহি থকাৰ পিছত সিহঁতে ক'লে যে ছাস্পেক্টত আমি দুজন ল'ৰা ধৰিছোঁ, আপুনি দেখা চিনি পাব নাই বুলি ক'লে। ল'ৰাকেইটা ধৰি লৈ আহিলে। অহাৰ পিছত মই কৈছোঁ যে মই যিকেইটা ল'ৰা মোৰ চকুৰে মানে মই অলপ চিলমিলকৈ দেখিছিলোঁ, এটা কলা স্পৰ্টিং পিন্ধিছে আৰু এটা অলপ ধোঁৱা বৰণীয়াকৈ, কি স্পৰ্টিং পিন্ধিছিলে মই সেইটো স্পষ্ট মানে মই নেজানিলোঁ। তাৰপিছতে ল'ৰাকেইটা মানে এইকেইটাই হয় বুলি মোৰ এটা মানে অনুমান হৈছে। আকৌ গাড়ীখন গৈছে, বাইদেউ পুলিচে ক'লে মোক গাড়ীখন সিহঁতৰ বোলে প্লেট নাম্বাৰ হেৰি নাই বোলে, নাম্বাৰ নাই, অঁ প্লেট নাম্বাৰ বুলি পুলিচে কৈ দিলে মোক। তেতিয়া মই কৈছোঁ গাড়ীখন কি গাড়ী বুলি সুধিলে, মই কৈছোঁ এখন গাড়ীখন মোক তাতে থানাত নি দেখাইছে, এই গাড়ীখনো এনেকুৱাই হৈছিলে মানে যিখন গাড়ী মোক কাঢ়ি লৈ গৈছে ল'ৰাকেইটাই সেইখনেই গাড়ীখন হয় মানে। কিমান টকা আছিলে? পুৰা টকা আছিলে মোৰ, মই বেংকৰ পৰা উলিয়াইছিলোঁ 1,35,000 আৰু মোৰ নিজৰ বেগত আছিলে 50,000 টকা। শাস্তি দিলে কিজানি কথাটো ওলাব বুলি মই আশা কৰিছোঁ। মই তেখেতসকলক যেন সিহঁতক যিকোনো প্ৰকাৰে মানে মোক মানে মোৰ কাগজ পত্ৰ বহুত তাতে মানে আছে, মোৰ ATM কাৰ্ড আছে, বেংকৰ পাছবুক আছে, মানে মোৰ এভ্ৰিথিং সোমাই আছিলে বেগটোত। মোৰ সেইখিনি মানে মই উলিয়াই দিবলৈ মই আৰক্ষীক মানে অনুৰোধ জনাইছোঁ। ব্যুৰো ৰিপৰ্ট, অসম টুডে'।